নমস্কার বন্ধু বান্ধবী সকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল মিক্সড আপ চিকেলৈ। আজিৰ ভিডিঅ'টোত আমি ডিছকাছ কৰিম আসাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটিৰ ফি ষ্ট্ৰাকচাৰ বিষয়ে। ইতিমধ্যে সকলোৱে গম পাইছে যে আসাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটিৰ এডমিশ্যনৰ ডেডলাইন 6 জুনলৈকে এক্সটেণ্ড কৰিছে। গতিকে যিসকলে এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিত পঢ়াৰ প্ৰতি ইচ্ছুক কিন্তু এতিয়ালৈকে এপ্লাই কৰা নাই, গতিকে আপোনালোক সোনকালে এপ্লাই কৰক। আৰু এপ্লাই কৰাৰ আগত এই ভিডিঅ'টো চাবলৈ একদম নাপাহৰিব, যিহেতু ইয়াতে আমি গোটেই ডিটেইলছত ফি ষ্ট্ৰাকচাৰটো বুজাই দিম। গতিকে আহক এতিয়া ভিডিঅ'টো ডিছকাছ কৰোঁ। আপোনালোকে নিশ্চয় স্ক্ৰীনত দেখিবলৈ পাইছে, এয়া হৈছে ওপৰতে লিখা আছে ফি ষ্ট্ৰাকচাৰ ফৰ দ্য একাডেমিক ছেশ্যন 2024-25। ইয়াতে ইউ জি মানে ডিগ্ৰী প্ৰগ্ৰেমছৰ মই ফি ষ্ট্ৰাকচাৰটো ডিছকাছ কৰিম। আৰু আপোনালোকে যিসকলে ধৰি লওক এগ্ৰিকালচাৰ, হৰ্টিকালচাৰ, ছেৰিকালচাৰ, কমিউনিটি ছায়েন্স, ফুড নিউট্ৰিশ্যন এণ্ড ডায়েটিক্স বা ফিচাৰী ছায়েন্স বা ভেটেনেৰি ছায়েন্স এণ্ড এনিমেল হাজবেণ্ডেৰী, যিহতে আপোনালোকে ধৰি লওক অনাৰ্চ নলওক কিয়, তো আপোনালোকে এইটো ফি ষ্ট্ৰাকচাৰে ফ'ল' কৰিব লাগিব। গতিকে ইয়াতে আপোনালোকক মই বুজাই দিছোঁ বস্তুখিনি। এটা আছে ওৱান টাইম ফি, এইটো আপোনালোকৰ এবাৰেই দিব লাগে। তো তাতে আপোনালোকৰ ইয়াতে এমাউণ্টখিনি মেনশ্যন কৰা হৈছে, ৰেজিষ্ট্ৰেশ্যনৰ নামত 1500, কশন মানি যিটো ৰিফাণ্ডেবল হয় আপোনালোকক পিছত ঘূৰাই দিয়া হ'ব বা এডজাষ্ট কৰি লোৱা হয়, তো সেইটো হৈছে 3000। আইডেণ্টিটি কাৰ্ডৰ কাৰণে আপোনালোকে দিব লাগিব 200, এলুমিনি ফি দিব লাগিব 500, ডিজিটেল চাৰ্টিফিকেট ফিজ হৈছে 500, আৰু NCC NS এপ্লিকেবল ফৰ ইণ্ডিয়ান চিটিজেনছ অনলি, যিসকল আমাৰ ভাৰতৰ নাগৰিক হয় তেওঁলোকৰ কাৰণে এইটো এপ্লিকেবল হয়, যিহেতু ফৰেইনাৰসকলো ইয়াত আহি পঢ়েহি, গতিকে তেওঁলোকৰ কাৰণে সেইটো নহয়। তাৰ কাৰণে আপোনালোকে 200 পে' কৰিব লগা হয়। ট্ৰেইনিং এণ্ড প্লেচমেণ্ট চেল তাৰ বাবদ 300, এডুকেশ্যনেল ট'ৰ তাৰ কাৰণে 5000। তাৰপিছত নেক্সট আপোনালোকে দেখিছে যে এইফালে আপোনাৰ লিখা আছে ফৰ কেণ্ডিডেট আণ্ডাৰ হায়াৰ ফি কেটেগৰী, হায়েষ্ট ফিজ কেটেগৰী, যিসকলে এডমিশ্যন ল'ব বিচাৰে তো তেওঁলোকৰ কি হয়, তেওঁলোকৰ ফি ষ্ট্ৰাকচাৰটো অলপ বেলেগ হৈ যায় যিটো নৰ্মেল ফি ষ্ট্ৰাকচাৰ থাকে। তো তেওঁলোকৰ মানে হায়েষ্ট ফি কেটেগৰী যিসকলে এডমিশ্যন ল'ব তেওঁলোকৰ ধৰি লওক ৰেজিষ্ট্ৰেশ্যন ফিজ হৈ গ'ল 6000, কুৱেশ্যন মানি 5000, আইডেণ্টিটি কাৰ্ডৰ কাৰণেতো চেমেই থাকে 200, এলুমিনি ফিও 500 চেমেই থাকে, ডিজিটেল চাৰ্টিফিকেট ফিজ 500ই হয়, আৰু NCC NS এইটো 200ই হয়, ট্ৰেইনিং এণ্ড প্লেচমেণ্ট চেল সেইটো 300, এডুকেশ্যনেল টৰো 5000, এইখিনি চেমেই থাকে। ইয়াতে খালি অনলি ৰেজিষ্ট্ৰেশ্যন আৰু কুৱেশ্যন মানি যিটো থাকে সেই দুটা মানে ডিফাৰেঞ্চ আহে। তো নেক্সট হ'ল পেয়েবল অনলি ফাৰ্ষ্ট ছেমিষ্টাৰ। তো ফাৰ্ষ্ট ছেমিষ্টাৰত কি হয়, কিছুমান পে' কৰিব লগা থাকে, তাতে মেগাজিনৰ কাৰণে দিব লগা হয় 400, আৰু ষ্টুডেণ্টছ এইড ফাণ্ড যিটো থাকে তাৰ কাৰণে 300, আৰু ষ্টুডেণ্ট ছ'চাইটিৰ কাৰণে দিব লগা হয় 300। আৰু ঠিক তেনেকৈ আগতে কোৱাৰ দৰে হায়েষ্ট ফি কেটেগৰী যিখিনি আছে তো সেইখিনিৰ কাৰণে বেলেগ হৈ যায়, মেগাজিনৰ কাৰণে চেমেই থাকে 400, ষ্টুডেণ্টছ এইড ফাণ্ড যিটো হয় তাৰ কাৰণে 500 হয়, আৰু ষ্টুডেণ্ট ছ'চাইটিৰ সেইটো কাৰণে 300, এইটো চেমেই হয়। তাৰপিছত আহিলে এইটো যিটো চি লিখা আছে পেয়েবল ইন বোথ দ্য ছেমিষ্টাৰ্ছ, তো প্ৰত্যেকটো মানে দুটা দুটা ছেমিষ্টাৰ থাকে ন, তো সেই প্ৰত্যেকটো ছেমিষ্টাৰতে যিটো পে' কৰিব লগা থাকে তো সেইটো হিচাপে থাকে। প্ৰথমে থাকিলে আপোনাক কোৰ্ছ ৰেজিষ্ট্ৰেশ্যন যিটো হয় 1500, কিন্তু তাৰ এগেইনষ্টত আপোনালোকে দেখিছে যিটো হায়াৰ ফি কেটেগৰীত আহে ন তেওঁলোকে সেইটো পে' কৰিব লাগিব 35000। ঠিক তেনেকৈ টিউশ্যনৰ কাৰণে নৰ্মেলখিনি হৈ গ'ল 4000, আৰু যিখিনি হায়াৰ ফি কেটেগৰী সেই তেওঁলোকৰ কাৰণে হৈ গ'ল 35000। IT চাৰ্জেছ দুয়োটাৰ কাৰণে চেমেই হয় 300 300, ছিকিউৰিটি চাৰ্জেছো চেম 300 300, গেমছৰ কাৰণে 600 600, কমন ৰুমৰ কাৰণেও চেম 150, লাইব্ৰেৰী 500 চেমেই হয়, লেবৰেটৰীৰ কাৰণে 1500, কিন্তু হায়াৰ ফি কেটেগৰীজৰ কাৰণে সেইটো হৈ যায় আপোনাৰ 3500। আৰু এক্সামিনেশ্যনৰ কাৰণে ঠিক তেনেকৈ নৰ্মেল ফিজটো হৈছে 1500, কিন্তু হায়াৰ ফি কেটেগৰীৰ কাৰণে হৈ যায় 3500। মেডিকেলৰ কাৰণে নৰ্মেল ফিজ এটা 600, কিন্তু হায়াৰ ফি যিটো কেটেগৰী তাৰ কাৰণে হৈ যায় 1000। ঠিক তেনেকৈ ষ্টুডেণ্টছ ৱেলফেয়াৰৰ কাৰণে যিটো হয় এইটো নৰ্মেল ফিজত থাকে 300, আৰু যদি IRF কেটেগৰী হয় তেতিয়াহ'লে হৈ যায় আপোনাৰ 600। এনাৰ্জি চাৰ্জটো দুয়োটাৰ কাৰণে চেমি হয় 200, গতিকে ইয়াতে টোটেল এমাউণ্টটো কেলকুলেট কৰা হৈছে দ্য ফাৰ্ষ্ট ছেমিষ্টাৰত, প্ৰথম যিটো ফাৰ্ষ্ট ইয়েৰৰ কাৰণে হয় তো সেইটোত ফাৰ্ষ্ট ইয়েৰত
টোটেল নর্মেল যিটো ফি ষ্ট্ৰাকচাৰ হয় সেইমতে আপোনালোকে দিব লগা হ'ব 23,650। কিন্তু যদিহে হায়াৰ ফি কেটেগৰীত আপোনালোকে এডমিশ্যন লয় তেতিয়া আপোনালোকে পে' কৰিব লাগিব 99,550, যিটো আপোনাৰ নৰ্মেল ফি ষ্ট্ৰাকচাৰতকৈ বহুত বেছি হয়। চ' মই ক'ম যে আপোনালোকে যিসকলে এতিয়া এপ্লাই কৰিছে ভালদৰে পঢ়ক আৰু নৰ্মেলকৈ এডমিশ্যনটো ল'বলৈ ট্ৰাই কৰক, যিহেতু আপোনালোকে নিজেই দেখিছে ডিফাৰেঞ্চটো কিমান আহি পৰিছে। ঠিক তেনেকৈ আপোনাৰ যিটো কনজিকিউটিভ ইয়াৰ্ছ হয় ন, তেনেকৈ ফাৰ্ষ্ট ছেমিষ্টাৰত দিব লাগিব আপোনালোকে নৰ্মেল যিটো ফি ষ্ট্ৰাকচাৰ, ত' সেইটোত 12,450। কিন্তু যদি হায়াৰ ফি কেটেগৰিজ হয় তেতিয়া পে' কৰিব লাগিব 81,850। তেনেকৈ ঠিক গতিকে ঠিক তেনেকৈ কিয় টোটেল ছেকেণ্ড ছেমিষ্টাৰত দিব লাগিব 11,450 আৰু ইভাগে আপোনালোকে দিব লাগিব হায়াৰ ফি কেটেগৰিজ 80,650। গতিকে দেখিছে বহুত বেছি ডিফাৰেঞ্চ আহি যায় যদি সেই হায়াৰ ফি কেটেগৰীত এডমিশ্যন লোৱা হয়। গতিকে এতিয়া আপোনালোকৰ হাতত যথেষ্ট সময় আছে, ভালকৈ পঢ়ক। আমাৰ এইটো চেনেলত কিছুমান ভিডিঅ' আছে, তো আগত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে বা কেনেকুৱা কেনেকুৱা ৰিলেটেড টপিক পঢ়িব লাগে, গতিকে আপোনালোকে বহুত এটা আইডিয়া পাব, ইয়াৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰিব এইটো বিষয়ত। গতিকে নিজৰ ফালৰ পৰা ট্ৰাই কৰক যে আপোনালোকে নৰ্মেল যিটো ফি ষ্ট্ৰাকচাৰ সেইটো ল'ব মানে আপোনালোকে পাৰে আৰু কেপেবল হয় সেইটো কাৰণে, যিটো হায়াৰ ফিজ কেটেগৰী যদি ল'ব বিচাৰে এনেকুৱা একো নহয় যে মানে মানা কৰিছোঁ টাইপ, গতিকে যি ইচ্ছা আছে তেতিয়া আপোনালোকে হায়াৰ ফিজ কেটেগৰীতে ল'ব পাৰে। কিন্তু ইয়াতে আমি জাষ্ট ডিফাৰেঞ্চটো দেখাইছোঁ যে কিমানটা বেছি ডিফাৰেঞ্চ আহি যায় দুয়োটাৰ ক্ষেত্ৰত। গতিকে হয়তো আপোনালোকে এইখিনি বুজি পাইছে, যদি কিবা আপোনালোকৰ কিবা কুৱেৰি থাকে বা জানিব লগা থাকে তেন্তে আপোনালোকে আমাক মেছেজ কৰিব পাৰিব বা কল কৰিব পাৰিব। গতিকে এয়াই আছিলে আজিৰ ভিডিঅ'টোত, ইমান সময় আপোনালোকে আমাক ভিডিঅ'টো ইমান ধুনীয়াকৈ চালে তাৰ বাবে আপোনালোকক বহুত থেংক ইউ, আৰু এনেদৰেই আমাৰ চেনেলটো আগুৱাই লৈ যাব। থেংক ইউ।